Hello everyone, welcome to our YouTube channel Sanju 2.0 में आप लोगों को और एक नতুन वीडियो स्वागत जनाइছো মোৰ নাম হৈছে সঞ্জু ভূঞা আৰু মই আপোনালোকৰ বাবে অনলাইন আৰ্নিং ৰিলেটেড ভিডিঅ' মই চেনেলটোৰ মাধ্যমেৰে লৈ আহো সো বন্ধুসকল এতিয়ালৈকে যদি আপোনালোকে আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নহয় চেনেলটো সাবস্ক্ৰাইব কৰি দিব কাৰণ আমি আপোনালোকৰ বাবে এই ধৰণৰ আৰ্নিং ৰিলেটেড ভিডিঅ'বোৰ ৰেগুলাৰলি লৈ আহো সো বন্ধুসকল আজি মই আপোনালোকৰ বাবে এনেকুৱা এটা আৰ্নিং এপ্লিকেশন লৈ আহিছো য'ত আপোনালোকে ভিডিঅ' কিছুমান চাই তাৰ পৰা আপোনালোকে আৰ্ন কৰিব লগতে আপোনালোকে তাত কিছুমান টাস্ক পাব সেই টাস্ক মই আপোনালোকে সম্পূৰ্ণ কৰি তাৰ পৰা ধুনীয়া টকা এটা আপোনালোকে আৰ্ন কৰিব পাৰিব সো এই গুটেখিনি প্ৰসেস মই আপোনালোকৰ মোৰ মোবাইল স্ক্ৰিনত আপোনালোকে লৈ পিনি আপোনালোকক দেখুৱাম সো ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই থাকক এই এপ্লিকেশনত 100% ৰিয়েল হয় আৰু 100% জেনুইন হয় আপোনালোকে নাভাবিব যে হেতু কোনো ফেক এপ্লিকেশন হয় ফেক হোৱা আগতে আপোনালোকে এই এপ্লিকেশন নিজে বা ইউজ কৰিব ইউজ কৰাৰ পাছত আপোনালোকে যদি বেনিফিট নাপায় তেতিয়া আপোনালোকে যি ক'ব মই তাত সন্মত ঠিক আছে সো ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব আৰু সম্পূৰ্ণকৈ চাব কাৰণ মই ইয়াত গুটেখিনি প্ৰসেস মই আপোনালোকক বুজাই গৈ থাকিম সো যদি আপোনালোকে মাজতে স্কিপ কৰে তেনেহলে আপোনালোকে একো বুজি নাপাব পাছত আপোনালোকৰ কিবা প্ৰবলেম হলে আপোনালোকে তাত কমেন্ট কৰিব সো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব ঠিক আছে সো ভিডিঅ'টো বেছি দীঘলীয়া নকৰি স্টাৰ্ট কৰো সো বলক মোৰ মোবাইল স্ক্ৰিনলৈ য'ত মই আপোনালোকক গুটেখিনি প্ৰসেস মই ষ্টেপ বাই ষ্টেপ আপোনালোকক ক্লিয়াৰ কৰি দিম সো আৰু লগতে আপোনালোকে যদি কিবা কমেন্ট থাকে বা আপোনালোকৰ কিবা সমস্যা থাকে সেই এপ্লিকেশনটো ৰিলেটেড তেতিয়াহলে আপোনালোকে মোক টেলিগ্ৰাম গ্ৰুপত আপোনালোকে জয়েন কৰিব পাৰে আৰু তাত আপোনালোকৰ যি কোৱেৰি আছে যি কোৱেশ্চন আছে আপোনালোকে তাত মোক সুধিব পাৰে লগতে আপোনালোকে যদি এতিয়ালৈকে মোক ইনষ্টাগ্ৰামত আপোনালোকে ফলো কৰা নাই তেনেহলে আপোনালোকে মোক ইনষ্টাগ্ৰামত ফলো কৰিব পাৰে যাৰ লিংক হ'ব আপোনালোকে সিম্পলি এই ভিডিঅ'টোৰ ডেসক্ৰিপচনত পাই যাব সিম্পলি তাৰ পৰা আপোনালোকে জয়েন হৈ ল'ব ঠিক আছে সো বলক মোৰ ভয়েস স্ক্ৰিনলৈ গুটেখিনি প্ৰসেস মই আপোনালোকক তাত ষ্টেপ বাই ষ্টেপ দেখুৱাই আছো So friends, মই এটা মোৰ মোবাইল স্ক্ৰিন আহি গৈছো সো ফাৰ্স্ট অফ অল আপোনালোকে কি কৰিব এপ্লিকেশনটোৰ লিংক আপোনালোকে এই ভিডিঅ'টোৰ ডেসক্ৰিপচনত পাই যাব আপোনালোকে সিম্পলি তাৰ পৰা ইনষ্টল কৰি ল'ব ইনষ্টল কৰাৰ পাছত আপোনালোকে এই ধৰণৰ ইন্টাৰফেস আপোনালোকে ইয়াত দেখিব পাব সিম্পলি এপ্লিকেশনটোৰ নাম হৈছে Vidmate Cash আপোনালোকে হয়তো বহুতে Vidmate এপ্লিকেশনটো ইউজ কৰে কিন্তু মই আপোনালোকক ৰিকমেন্ড কৰিম যে আপোনালোকে Vidmate Cash এপ্লিকেশনটো আপোনালোকে ইউজ কৰক কাৰণ আপোনালোকে ইয়াত যিমান ভিডিঅ' চাব যিমান ভিডিঅ' আপোনালোকে ইয়াৰ পৰা ইনষ্টল কৰিব বা ডাউনলোড কৰিব প্ৰত্যেকটোতে আপোনালোকে ধুনীয়া কইনছ আপোনালোকে ইয়াৰ পৰা আৰ্ন কৰিব ঠিক আছে সো ফাৰ্স্ট অফ অল আপোনালোকে ইয়াত কি কৰিব লাগিব আপোনালোকে মোবাইল নাম্বাৰ বা আপোনাৰ জিমেইল আইডি দি পিনি আপোনালোকে প্ৰথমে সাইন ইন বা সাইন আপ আপোনালোকে কৰি ল'ব ইজিলি ঠিক আছে এইটো সিম্পল প্ৰসেস হয় কাৰণ মই আপোনালোকক ইয়াত দেখুৱা নাই তাৰপৰা আপোনালোকে বেক আহি যাব বেক অহাৰ পাছত আপোনালোকে ইয়াত আৰ্ন কেছ বুলি এটা অপচন আপোনালোকে দেখিব পাব সিম্পলি তাত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত এনে ধৰণৰ ইন্টাৰফেস আপোনালোকে ইয়াত দেখিব পাব ঠিক আছে মই ক্লিক কৰি দিছো আপোনালোকে এই ধৰণৰ ইন্টাৰফেস আপোনালোকে ইয়াত দেখিব পাব সিম্পলি আপোনালোকে ওপৰত আপোনালোকে বহুত ধৰণৰ কইনছ আপোনালোকে দেখিব পাইছে সেই কইনছবোৰ মই সিম্পলি ইয়াৰ পৰা ভিডিঅ' ওৱাচ কৰি বা কিছুমান এপ্লিকেশন আছে সেই এপ্লিকেশনসমূহ ইনষ্টল কৰি ইয়াৰ পৰা এই কইনসমূহ আৰ্ন কৰিছো ফাৰ্ষ্টত মই আপোনালোকক দেখুৱাই দিছো আপোনালোকে ভিডিঅ' ওৱাচ কৰি কেনেকৈ ইয়াৰ পৰা আৰ্ন কৰিব সিম্পলি মই ওৱাচ ভিডিঅ'ত আপোনালোকে ক্লিক কৰি দেখুৱাই দিছো তাত ক্লিক কৰিছো কৰাত আপোনালোকে চাব পাইছে যে মোৰ ভিডিঅ'টো ষ্টাৰ্ট হৈ গৈছে এটা মই ভিডিঅ'টো চাই থকাৰ লগতে আপোনালোকে চাব পাইছে যে ইয়াৰ কইনছৰ এটা আইকন আছে আপোনালোকে চাইছে সেই তাত আপোনালোকে মোৰ যিটো কইনছ আছে সেইটো জেনেৰেট হ'বলৈ ষ্টাৰ্ট হৈ গৈছে সেইটো শেষ হৈছে বৰ্তমান মই তাত ক্লিক কৰিছো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে চাইছে ইয়াত মোৰ এটা কইনছ আহি গৈছে আৰু তলত লিখা আছে গেট মোৰ কইনছ তাত যদি মই ক্লিক কৰি দিছো সিম্পলি ক্লিক কৰি দিয়াত মোক কিছুমান এডভাৰটাইজ সিহঁতে দেখুৱাব সেই এডভাৰটাইজটো মই যদি সম্পূৰ্ণকৈ চাই দিওঁ তেতিয়া ইয়াতো মই কইনছ আৰ্ন কৰিব ঠিক আছে সো আপোনালোকে যেতিয়া ভিডিঅ'টো চাই থাকিব তাৰ মাজতে আপোনালোকে এনেকুৱা কইনছ আপোনালোকে পাই থাকিব ঠিক আছে সো তাৰ লগতে তলত আপোনালোকে দেখিব পাব গেট মোৰ কইনছ বুলি তাত আপোনালোকে সিম্পলি ক্লিক কৰি দিয়াত আপোনালোকে এডভাৰটাইজ কিছুমান আপোনালোকে দেখুৱাব সেই এডভাৰটাইজসমূহ আপোনালোকে যদি সম্পূৰ্ণকৈ চাই দিয়ে তেতিয়াহ'লে আপোনালোকে তাত কইনছ আৰ্ন কৰিব সো মোৰ এডভাৰটাইজ যিটো চাইছোঁ মই সেইটো কমপ্লিট হৈ গৈছে বৰ্তমান সো আপোনালোকে দেখুৱাই দিছোঁ যে কেনেকৈ আপোনালোকে কইনছ আৰ্ন কৰিব সো মোৰ এডভাৰটাইজটো কমপ্লিট হৈছে বৰ্তমান সো দেখিব পাইছে আপোনালোকে মই 500 কইনছ আপোনালোকে ইজিলি ইয়াত আৰ্ন কৰি দিছোঁ আৰু মই আপোনালোকক কইনছ বুলি কৈ আছোঁ যে মানে মই আপোনালোকক ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ যে মিনিমাম 10,000 কইনছত মিনিমাম 1 रुपीस হয় মানে ঠিক আছে সো 10,000 কৈছোঁ আপোনালোকে ভয় খাব নালাগে একো 10,000 ইজিলি হৈ যায় আপোনালোক যেতিয়া ইয়াত কিবা এটা ডাউনলোড কৰিব চাইছে মই কিবা এই যিটো সং আছে সেই সংটো মই ডাউনলোড কৰিছোঁ ডাউনলোড কৰাত মই কইনছ পাইছোঁ লগতে আপোনালোকে ভিডিঅ'সমূহ ওৱাচ কৰিব তাতো আপোনালোকে কইনছ পাব আপোনালোকে ইজিলি 600 700 এনেকৈ কইনছ পাই যাব লগতে 25,000 লৈকে কইনছ যায় সেইকাৰণে আপোনাৰ 10,000টো কমপ্লিট হ'বলৈ বেছি টাইম নালাগে ঠিক আছে তো লগতে আপোনালোকে ইয়াত সৰু মুৰা কিছুমান এপ্লিকেশ্যনো আপোনালোকে পাই যাব তলত আপোনালোকে দেখিব পাইছে সেই এপ্লিকেশ্যনসমূহ ইনষ্টল যদি কৰে সেইটো চাইছে Dream 11 বুলি এটা এপ্লিকেশ্যন আছে সেই এপ্লিকেশ্যন যদি ইনষ্টল কৰে তেতিয়াহ'লে ইয়াত মিনিমাম 1,000 কইনছ আপোনালোকে ইজিলি পাব ঠিক আছে সো মই যেহেতু এপ্লিকেশ্যন ইনষ্টল কৰিছোঁ আৰু 45,000 কইনছ
আৰ্ণ কৰিছোঁ লগতে মানে ইয়াত কেইটামান ষ্টেপ থাকে সেই ষ্টেপসমূহ কমপ্লিট হ'ব লাগিব তাৰ মতে সিহঁতে কইনছখিনি আমাক দিয়ে ঠিক আছে চ' মই জাষ্ট এপ্লিকেশ্যন ইনষ্টল কৰিছিলোঁ ইনষ্টল কৰাত মই 45,000 কইনছ মানে মই আৰ্ণ কৰি লৈছিলোঁ ঠিক আছে লগতে আপোনালোকে ডেইলি চেক ইন কৰিব ডেইলি চেক ইন কৰাটো আপোনালোকে ইয়াত কইনছ আৰ্ণ কৰিব ঠিক আছে আৰু লগতে ইয়াত স্পিনো এটা অপশ্যন আছে সেই স্পিনসমূহ কৰিব আপোনালোকে ইয়াৰ পৰা কইনছ আৰ্ণ কৰিব ঠিক আছে চ' ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই থাকক মই গোটেইখিনি ডিটেইলছ আপোনালোকক লগতে দেখুৱাই আছোঁ চ' ফ্ৰেণ্ডছ মই এতিয়া আপোনালোকক দেখুৱাই দিছোঁ যে আপোনালোকে স্পিন কৰি কেনেকৈ কইনছ আৰ্ণ কৰিব ঠিক আছে চ' আপোনালোকে তলত চাব পাৰিব এটা লাকি ড্ৰ বুলি এটা অপশ্যন আপোনালোকে দেখিব পাব তাত চিম্পলি আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে আপোনালোকে এনেকুৱা ছেকশ্যন আপোনালোকে দেখিব পাব চিম্পলি আপোনালোকে স্পিনত ক্লিক কৰাৰ লগে লগে আপোনালোকে স্পিনটো হৈ যাব স্পিন হোৱাত আপোনালোকে যিটো পাব সেইটো আপোনালোকে চিম্পলি পাই যাব চ' আপোনালোকে দেখিব পাইছে ইয়াত মই 300 কইনছ আৰ্ণ কৰিছোঁ ঠিক আছে আৰু এবাৰ মই স্পিন কৰি দিছোঁ তাত কি পাওঁ সেইটো চাই লওঁ স্পিন কাৰ্ড মই আপোনালোকে চাব পাৰিছে ইয়াত কিবা এটা অফাৰ আহি গৈছে মোৰ ওচৰত ঠিক আছে সেই এপ্লিকেশ্যনটো মই ইনষ্টল কৰোঁতে তেতিয়াহ'লে 3000 কইনছ মই ইজিলি যাম ঠিক আছে চ' মই সেইটো ইনষ্টল নকৰোঁ বৰ্তমান সেইকাৰণে মই এতিয়া ক্ৰছ কৰি দিছোঁ কাৰণ এই এপ্লিকেশ্যনটো মই আগতে ইনষ্টল কৰিছোঁ আৰু কইনছো আৰ্ণ কৰিছোঁ ঠিক আছে তাৰপিছত মোৰ এটা লাষ্ট স্পিন আছে সেইটো স্পিন কৰি মই আপোনালোকক দেখুৱাই দিম যে আপোনালোকে আপোনাৰ ফ্ৰেণ্ডছসমূহক আপোনালোকে ৰেফাৰ কৰি কেনেকৈ তাৰ পৰা আৰ্ণ কৰিব ঠিক আছে চ' মোৰ এইটো বৰ্তমান শেষ হৈছে মই যি পাবলগীয়া হৈছে সেইখিনি পাই গৈছোঁ চ' মই চিম্পলি বেক হৈ গৈছোঁ বেক হৈ যোৱাত আপোনালোকে এটা ইনভাইট ছেকশ্যন আপোনালোকে পাই যাব তাত চিম্পলি আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পাছত আপোনালোকে এই ধৰণৰ ইণ্টাৰফেচ আপোনালোকে ইয়াত দেখিব পাব ঠিক আছে চ' আপোনালোকে এই এপ্লিকেশ্যনটো আপোনাৰ ফ্ৰেণ্ডছ বা আপোনাৰ ফেমিলি মেম্বাৰ কাৰোবাক আপোনালোকে ৰেফাৰ কৰি আপোনালোকে ইয়াৰ পৰা আৰ্ণ কৰিব পাৰিব আপোনালোকে প্ৰত্যেকটো ৰেফাৰত আপোনালোকে ইয়াত 5 টকাকৈ আৰ্ণ কৰিব যিটো আপোনালোকে ইজিলি আপোনাৰ বেংক একাউণ্টত আপোনালোকে উইথড্ৰ কৰিব পাৰিব ঠিক আছে চ' বন্ধুসকল ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই থাকক মই গোটেইখিনি আৰু প্ৰচেছ দেখুৱাই আছোঁ যে আপোনালোকে এই এপ্লিকেশ্যনটোত আপোনালোকে যি কইনছসমূহ আৰ্ণ কৰিব সেই কইনছসমূহ আপোনালোকে কেনেকৈ উইথড্ৰ কৰিব ঠিক আছে চ' চিম্পলি উইথড্ৰ কৰিবৰ কাৰণে ওপৰত যিটো উইথড্ৰ ছেকশ্যন আছে তাত মই ক্লিক কৰি দিছোঁ উইথড্ৰ ছেকশ্যন ক্লিক দিয়াৰ পাছত আপোনালোকে ইয়াত এই ধৰণৰ ইণ্টাৰফেচ দেখিব য'ত আপোনালোকে এমাউণ্টসমূহ আহি যাব যিহেতু ইয়াত প্ৰথম আপোনালোকে যেতিয়া এপ্লিকেশ্যনটো ইনষ্টল কৰিব তাত আপোনালোকে মিনিমাম 5 টকাৰ পৰা আপোনালোকে উইথড্ৰ কৰিব পাৰিব যিহেতু সেইটো মই অলৰেডি কমপ্লিট কৰি লৈছোঁ যিটো মই আপোনালোকৰ ৰেকৰ্ডত ক্লিক কৰি পিনি দেখুৱাই দিছোঁ আপোনালোকে ইয়াত দেখিব পাইছে যে মোৰ যিটো 5 টকা ৰুপিজ আছিলে সেইটো মই অলৰেডি উইথড্ৰ কৰি লৈছোঁ মোৰ বেংক একাউণ্টত ঠিক আছে চ' সেইকাৰণে ইয়াত মোৰ ছাকচেছ বুলি আহিছে চ' আপোনালোকৰ প্ৰথমে 5 টকা এটা দেখুৱাব ঠিক আছে 5 টকাটো উইথড্ৰ কৰাৰ পাছত আপোনালোকৰ ইয়াত 20 ৰুপিজ যেনেকুৱা মোৰ দেখুৱাইছে আপোনালোকে ঠিক তেনেধৰণে আপোনালোকে ইয়াত দেখিব পাব ঠিক আছে চ' মোৰ যিহেতু এতিয়া লিমিট আছে 20 টকা মানে 20 টকাৰ পৰা মই এতিয়া ইয়াত উইথড্ৰ কৰিব পাৰিম ঠিক আছে চ' চিম্পলি মই আপোনালোকে উইথড্ৰ কৰিবৰ কাৰণে এমাউণ্টটো আপোনালোকে চিলেক্ট কৰিব তাৰপিছত উইথড্ৰত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে এটা ফৰ্ম এটা আপোনালোকে ইয়াত ফিল আপ কৰিব লাগিব য'ত আপোনালোকে আপোনাৰ নাম আপোনাৰ জিমেইল আইডি আপোনাৰ মোবাইল নম্বৰ বা আপোনাৰ বেংক একাউণ্ট যিটো ডিটেইল আছে সেই বেংক একাউণ্টৰ ডিটেইলসমূহ আপোনালোকে ইয়াত ছাবমিট কৰিব লাগিব তাৰপিছত আপোনালোকে চিম্পলি ইয়াৰ পৰা পইচা উইথড্ৰ কৰিব পাৰিব ঠিক আছে চ' ফ্ৰেণ্ডছ আপোনালোকে এই ধৰণে ইয়াৰ এপ্লিকেশ্যনৰ থ্ৰুৱেদি আপোনালোকে আৰ্ণ কৰিব পাৰিব চ' ভিডিঅ'টো যদি ভাল লাগিলে প্লিজ এটা লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব তেতিয়ালৈকে থেংক ইউ বাই বাই